মহান হৈ নুনমাটিত পৰকিয়া প্ৰেমৰ ভয়ংকৰ পৰিণতি বখিলা নিৰ্ষকভাৱে হত্যা কৰে স্বামী আৰু শাহুক দুয়োকে হত্যাৰ পিছত টুকুৰা টুকুৰ কৰি মৃতদেহ পেলাই দিছিল মেঘালয়ত পানবজাৰ মহিলা আৰক্ষী থানাত হত্যাকাৰী বন্দনা কলিতাক জেৰা অব্যাহত শাহুৱেকৰ একাউণ্টৰ পৰা ধন হৰলুকি হোৱাৰ এজাহাৰ দি জালত ফচিল ডাবল মাৰ্ডাৰ হত্যাকাৰী বন্দনা কলিতা আৰক্ষী তদন্তত পোহৰলৈ আহিল বন্দনাই শাহুৱেকৰ একাউণ্টৰ পৰা 5 লাখ টকা উলিয়াই নিয়াৰ তথ্য আৰক্ষীক বিপথে পৰিচালিত কৰি ৰঙাঘৰলৈ গ'ল ঘাতক বন্দনা মেঘালয়ৰ ডাউকিৰ দুৰ্গম পাহাৰত মৃতদেহৰ সন্ধানত মহানগৰ আৰক্ষীৰ অভিযান অব্যাহত শংকৰী দেৰ হাত আৰু মূল্যহীন মৃতদেহৰ অৱশিষ্ট উদ্ধাৰ এতিয়া উদ্ধাৰ হোৱা নাই অমৰজ্যোতি দেৰ মৃতদেহ আজিৰ পৰা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষ পৰীক্ষা এবাৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব 3,42,869 গৰাকী পৰীক্ষাৰ্থী মুঠ 856টাকৈ কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা 20 মাৰ্চলৈ চলিব পৰীক্ষা আজি পুনৰ উত্তৰ পূবলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ দুদিনীয়া ভ্ৰমণসূচীৰে অমিত শ্বাহে নাগালেণ্ডত চলাব নিৰ্বাচনী প্ৰচাৰ 24 ফেব্ৰুৱাৰীত আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 27 ফেব্ৰুৱাৰীত নাগালেণ্ডত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন নমস্কাৰ স্বাগতম জনাইছো মিডিয়া টিনৰ ষ্টুডিঅত মই অস্মিতা গোস্বামী আৰু ইতিমধ্যে আমি জনাই আহিছো যে গুৱাহাটীৰ নুনমাটিত দিল্লী সদৃশ শ্ৰদ্ধা সদৃশ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু যি ঘটনাত নতুন নতুন তথ্য ইতিমধ্যে পোহৰলৈ আহিছে য'ত দেখিবলৈ পোৱা গৈছে যে পত্নীয়ে নৃশংসভাৱে হত্যা কৰে স্বামী আৰু শাহুক অমৰজ্যোতি দে আৰু শংকৰী দে গতি নৃশংসভাৱে হত্যা কৰা হৈছিল কেৱল হত্যা কৰা নহয় মৃতদেহৰ টুকুৰা কৰি সেইসমূহ কিছুদিন ফ্ৰিজত ভৰাই ৰখা হৈছিল আৰু তাৰ পিছতে এখন বাহনেৰে মেঘালয়লৈ লৈ যোৱা হৈছিল মৃতদেহসমূহ অৰ্থাৎ মৃতদেহৰ টুকুৰা কৰি সেইসমূহ টুকুৰা লৈ যোৱা হৈছিল মেঘালয়ৰ ডাউকিলৈ তাৰ পৰা পেলাই দিয়া হৈছিল এই মৃতদেহ আৰু ইতিমধ্যেই অৱশিষ্ট যিসমূহ অংশ শাহুৱেকৰ শংকৰীদেৰ সেই মৃতদেহৰ কিছু অংশ উদ্ধাৰ কৰিছে আৰক্ষীয়ে আৰু ইতিমধ্যে আমি জনাইছোঁ যে আমাৰ পত্নী বন্দনা কলিতাই সমগ্ৰ ঘটনা ইতিমধ্যে স্বীকাৰ কৰিছে যে কেনেদৰে হত্যা কৰা হৈছিল অমৰজ্যোতি দে আৰু শংকৰী দেক অমৰজ্যোতি দে আৰু শংকৰী দে কেনেদৰে তেওঁ হত্যা কৰিছিল দুই বন্ধুৰ সৈতে মিলি আৰু যিখন বাহনত লৈ যোৱা হৈছিল হত্যাকাণ্ড সংঘটিত কৰাৰ পিছত সেই বাহনখন ইতিমধ্যে তিনিচুকীয়াত উদ্ধাৰ কৰা হৈছে এইখন বাহনতেই হত্যা কৰি মেঘালয়ৰ ডাউকিলৈ লৈ যোৱা হৈছিল দুয়োটাকৈ মৃতদেহ আৰু এই মৃতদেহ দুটা ডাউকিলৈ লৈ যোৱাৰ পিছতে তাৰ পৰা পেলাই দিয়া হৈছিল আৰু বৰ্তমান যিগৰাকী শংকৰী দে অৰ্থাৎ শাহু তেওঁৰ মৃতদেহৰ কিছু অংশ অৱশিষ্ট অংশ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে সোঁফালৰ স্ক্ৰীণত আমি দেখুৱাইছোঁ যে হত্যাকাৰীয়ে ইতিমধ্যেই সেই অৱশিষ্টসমূহ উদ্ধাৰ কৰিছে বা খুলি দিয়াত আৰক্ষী কেনেদৰে দেখুৱাইছে খুলি যায় কেনেদৰে হত্যা কৰা হৈছিল আৰু এই অৱশিষ্টসমূহ তেওঁলোকে উলিয়াই দেখুৱাইছে অমৰ পত্নী বন্দনা কলিতাই সমগ্ৰ ইতিমধ্যে দুখ স্বীকাৰ কৰিছে অৰ্থাৎ হত্যাকাণ্ডৰ ঘটনা তেওঁৱে যে সংঘটিত কৰিছে দুই বন্ধুৰ সৈতে মিলি সেয়া ইতিমধ্যে স্বীকাৰ কৰিছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে বিগত বৰ্ষৰ অৰ্থাৎ 2022 বৰ্ষৰ 17 আগষ্টতে নিৰ্দেশ হোৱাৰ এজাহাৰ দাখিল কৰিছিল তেওঁৰ স্বামী আৰু শাহু নিৰ্দেশ হোৱাৰ এজাহাৰ তেওঁ দাখিল কৰিছিল আগষ্ট মাহতে হত্যা কৰা হৈছিল দুয়োগৰাকীকে আৰু সমগ্ৰ ঘটনা হত্যাকাণ্ড সংঘটিত হোৱাৰ 6 মাহৰ পিছত ইতিমধ্যেই পোহৰলৈ আহিছে পৰকীয়া প্ৰেমিক ধনজিৎ ডেকা আৰু বন্ধু অৰূপ দাসক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু তিনিও হত্যাকাৰীয়ে ইতিমধ্যে আৰক্ষীক দেখুৱাই দিছে সেই মৃতদেহৰ অৱশিষ্ট অংশ ধনজিৎ ডেকা আৰু বন্ধু অৰূপ দাসক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পৰকীয়া প্ৰেমিক আৰু প্ৰেমিকৰ বন্ধুৰ সহযোগত এই সমগ্ৰ হত্যাকাণ্ডৰ যি ব্লু প্ৰিণ্ট সেয়া ৰচনা কৰিছিল বন্দনা কলিতাই আৰু সমগ্ৰ যি ঘটনা সেয়া কেৱল পাৰিবাৰিক নাছিল তাৰ মাজত আছিল টকা পইচাৰ লেনদেনৰ এক সংঘাত য'ত যিসমূহ ফ্লেট ভাড়া লৈ দিয়া হৈছিল 4টাকৈ ফ্লেট যিসমূহ আছিল শংকৰীদেৱৰ নামত আৰু সেই ফ্লেটসমূহৰ ভাড়া নোপোৱাৰ বাবে বন্দনা কলিতাই এনেদৰে দীৰ্ঘদিন ধৰি শাহুৱেক আৰু স্বামীৰ সৈতে তৰ্ক বিতৰ্ক লিপ্ত হৈ আহিছিল আৰু ভয়ংকৰ পৰিণতি দেখিবলৈ পোৱা গ'ল পৰৱৰ্তী সময়ত এই কাজিয়াৰ ভয়ংকৰ পৰিণতি য'ত কৰুণ পৰিসমাপ্তি ঘটিল হত্যাকাণ্ডৰে আৰু যি ঘটনা এই সমগ্ৰ ঘটনা অগষ্ট মাহত সংঘটিত হৈছে আৰু 6 মাহৰ পিছতে এই সমগ্ৰ ঘটনা আহিছে পোহৰলৈ কেনেদৰে হত্যাকাণ্ড সংঘটিত কৰি সেই টুকুৰাসমূহ মৃতদেহ পেলাই দিছিল মেঘালয়ত মৃতদেহৰ টুকুৰা 3টা দিন ধৰি তেওঁলোকে ফ্ৰিজত ৰাখিছিল আৰু মৃতদেহৰ টুকুৰাসমূহ পৃথক পৃথক স্থানত পেলোৱা বুলি জানিব পৰা গৈছে আৰু এতিয়ালৈকে কিন্তু অমৰদেৰ মৃতদেহৰ কোনো অংশ
উদ্ধার কৰিবলৈ সক্ষম হোৱা নাই যেটো মিটৰে টুকুৰা টুকুৰ কৰি বিভিন্ন স্থানত তেওঁলোকে পেলাই দিছিল গতিকে সেই সমূহ বিচৰাত কিছু অসুবিধাৰ সন্মুখীন হৈছে বৰ্তমান আৰক্ষী কিন্তু যিগৰাকী শাহুৱেক শংকৰীদে তেওঁৰ মৃতদেহৰ কিছু অৱশিষ্ট অংশ ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে দাউকিত 50 পৰা 60 ফুট দ খাৱৈত পেলাই দিছিল এই মৃতদে মেঘালয়ৰ মৃতদেহৰ সন্ধানত আৰক্ষী অভিযান চলাইছে কিন্তু ইতিমধ্যে আমি জনাইছো যে তিনি হত্যাকাৰী মিলি শংকৰীদে আৰু তেওঁৰ পুত্ৰক হত্যা কৰিছিল সেইসমূহ তথ্য ইতিমধ্যে পোহৰলৈ আহিছে অমৰ জ্যোতি আৰু তেওঁৰ মাতৃ শংকৰীদে কেনেদৰে হত্যা কৰা হৈছিল সেইসমূহ ইতিমধ্যে স্পষ্ট ভাৱত পোহৰলৈ আহিছে আগষ্ট মাহতে দুই কোটি পাহৱিকভাৱে হত্যা কৰা হৈছিল আৰু সেই হত্যাকাণ্ডতে সংঘটিত কৰিয়ে মৃতদেহৰ টুকুৰা কৰি সেইসমূহ মেঘালয়ত পেলাই দিছিল 2022 বৰ্ষৰ আগষ্ট মাহতে মাতৃপুত্ৰ নিৰুদ্দেশ হোৱা বুলি এজাহাৰ দাখিল কৰিছিল বন্দনা কলিতাই 17 আগষ্টৰ পৰা নিৰুদ্দেশ হোৱা বুলি তেওঁ এজাহাৰত উল্লেখ কৰিছিল আৰু তাৰ পিছতেই কিছুদিন পূৰ্বে তেওঁ শাহুৱেকৰ একাউণ্টৰ পৰা টকা উলিওৱা বুলি পুনৰ এখন এজাহাৰ দাখিল কৰিছিল আৰু সমগ্ৰ যি টকা পইচাৰ লেনদেনৰ খবৰ বা শাহুৱেকৰ যিসমূহ ফ্লেট আছিল সেইসমূহ ভাড়ালৈ দিয়া হৈছিল আৰু সেই ভাড়াৰ টকাসমূহ উলিয়াইছিল শংকৰীদেৰ ভাতৃয়ে অৰ্থাৎ মোমায়েকৰ প্ৰতি সেই অভিযোগ আছিল যে মোমায়েকে হয়তো সেই একাউণ্টৰ পৰা টকাসমূহ উলিয়াইছে গতিকে মোমায়েকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল আৰু পৰৱৰ্তী সময়ত যেতিয়া আৰক্ষীয়ে সমগ্ৰ বেংকৰ নথি পত্ৰসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰে তেতিয়াই ওলাই পৰিছে যে শাহুৱেকৰ একাউণ্টৰ পৰা খুদ বন্দনা কলিতাই উলিয়াইছে নগদ 5 লাখ টকা আৰক্ষীৰ সন্ধানত কেতিয়া ক'ৰ পৰা কোনটো ATMৰ পৰা বন্দনাই এইসমূহ টকা উলিয়াইছিল সেইসমূহ ইতিমধ্যে পোহৰলৈ আহে আৰু আৰক্ষীৰ উপৰ্যুপৰি জেৰাত সকলো তথ্য আহিছে পোহৰলৈ আৰু তিনিওকে ডাউকিলৈ লৈ যোৱা হ'ল আৰু চেৰাপঞ্জীত এইসমূহ এই শংকৰীদেৰ মৃতদেহৰ কিছু অংশ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকৰ সৈতে হীৰক ইতিমধ্যে শংকৰীদেৰ মৃতদেহৰ কিছু অৱশিষ্ট ইতিমধ্যে উদ্ধাৰ কৰা হৈছে চেৰাপুঞ্জীত আৰু কি কি খবৰ আপুনি এই মুহূৰ্তলৈকে লাভ কৰিছে হীৰক হয় ৰশ্মিতা যিহেতু এই মুহূৰ্তত শংকৰীদে যিহেতু মৃতদেহ কিছু অংশ উদ্ধাৰ কৰা হৈছে কিন্তু বাকী যিজন স্বামী আচলতে বন্দিতা ডেকা স্বামীৰ এই মুহূৰ্তলৈ কোনো ধৰণৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই বা মৃতদেহ ক্ষত অৱস্থাত ডাউকি এটা অঞ্চলত পেলাই থোৱাৰ যোৱাৰ বুলি আৰক্ষীয়ে সন্ধান লাভ কৰিছে আৰু সেই সন্ধানৰ ভিত্তিত কাইলৈ গুৱাহাটীৰ পৰা এটা দল যাব আৰু সেই উচ্চ আৰক্ষী বিষয়াৰ যিটো দল যাব সেই দলটোৱে আচলতে সেই স্থানত মৃতদেহ ৰখা হৈছে নাই বা মৃতদেহ ক্ষত বিক্ষত অংশ ক'ত পেলাইছে সকলোবোৰ যিহেতু চোৱা চিতা কৰিব কিন্তু এই মুহূৰ্তত যিহেতু কিছুসময় পিছতে যি দুজন আচলতে অৰূপ দাস আৰু ধনজিৎ ডেকা আদালতলৈ লৈ যোৱা হ'ব লগতে পানবজাৰ মহিলা আৰক্ষী থানা যি আছে সেই থানাৰ পৰা বন্দিতাক লৈ যোৱা হ'ব আৰু সকলো তিনিওকে যিহেতু আদালতত হাজিৰ কৰা হ'ব তাৰপিছত আৰক্ষীৰ জিম্মাত বিচৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিয়নো আৰক্ষীৰ জিম্মাত এটা কাৰণে বিচাৰিব যিহেতু তেওঁলোকৰ পৰা বিভিন্ন ধৰণৰ তথ্য আৰক্ষীয়ে লাভ কৰাৰ সম্ভাৱনা আছে তাৰ আৰু এই ঘটনাৰ লগত আচলতে সেই তিনি ব্যক্তি নে অন্য কোনো ব্যক্তি জড়িত হৈ আছিলে লগতে গাড়ী চালক কোন জড়িত হৈ আছিলে এই সকলোবোৰ আচলতে লোৱাৰ বাবে আৰক্ষী জিম্মাত লোৱাৰ সম্ভাৱনা আছে আৰু যদি পানবজাৰ আৰক্ষী লগতে মহানগৰ যি আৰক্ষী আছে সেই আৰক্ষীয়ে সকলো ধৰণৰ সোধপোছ অব্যাহত ৰাখিছে এই মুহূৰ্তত মই ভিতৰৰ কিছু দৃশ্য যিহেতু দেখাবলৈ চেষ্টা কৰিম যিহেতু ভিতৰত হয়তো কিছুমান পিছতে লৈ যোৱা সম্ভাৱনা আছে যিখন বাহন আছে বাহনৰ সহায়ত লৈ যোৱা সম্ভাৱনা আছে আৰু ভিতৰত যিহেতু ধনজিৎ ডেকা আৰু অৰূপ দাসক ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে নুনমতি আৰক্ষীয়ে আৰু জেৰাত হয়তো কেতবোৰ নতুন নতুন তথ্য পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু আৰক্ষী এটা দল যিহেতু সাজু হৈ উঠিছে আদালতত নিয়াৰ বাবে এই মুহূৰ্তত দেখিছে আৰক্ষী যিটো দল আছে সেই দলটো সম্পূৰ্ণৰূপে সাজু হৈ আছে যিহেতু আদালতত হাজিৰ কৰাৰ বাবে আৰু জানিব পৰা অনুসৰি ডেৰৰ পৰা দুইমান বজাৰ ভিতৰত যিহেতু আৰক্ষীৰ যিটো দল আছে সেই দলটো যিহেতু আদালতত হাজিৰ কৰিব আৰু আৰক্ষীৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে আৰক্ষী জিম্মাত লৈ তেওঁলোকে সোধপোছ পৃথকে সোধপোছ অব্যাহত ৰাখিব আৰু এই ঘটনাৰ লগত আচলতে কোন কোন ব্যক্তি জড়িত হৈ আছে আৰু সেই তথ্য উলিয়াবৰ বাবে সকলো ধৰণৰ চেষ্টা অব্যাহত ৰাখিব আৰু লগতে ক'ব বিচাৰিম যে সমান্তৰালকৈ মহানগৰ যিহেতু আৰক্ষী আয়ুক্ত দিগন্ত বৰাই এখন সংবাদমেল সম্বোধন কৰিব হয়তো সেই সংবাদমেলখনত এই হত্যাকাণ্ডৰ লগত কেনেদৰে এই হত্যাকাণ্ড সংঘটিত কৰিছিল আৰু কোনদিনাখন হত্যাকাণ্ড সংঘটিত কৰিছিল এই সকলোবোৰ তথ্য বিৱৰণী প্ৰকাশ কৰিব আৰু এইখিনিতে ক'ব বিচাৰিম যে এই ঘটনা আচলতে দুদিনকৈ হৈছিল এই মুহূৰ্তত দেখিছে আপুনি আমি সেই দৃশ্য দেখাবলৈ চেষ্টা কৰি আছোঁ দুয়োকে ইয়াত লৈ যোৱা হৈছে এয়া আছে ধনজিৎ ডেকা আৰু আপোনাক ক'ব
বিচাৰিম যে ধনজিৎ ডেকা আৰু আৰু তেওঁ সতীৰ্থ যিজনে আচলতে এই ঘটনা সংঘটিত কৰিছিল আমি সেই দৃশ্য দেখাবলৈ যিহেতু চেষ্টা কৰিম আমি সেই দৃশ্য কোৰ্টলৈ লৈ যোৱাৰ চেষ্টা কৰিছে আৰু ইয়াৰ লগতে আপুনি এই দুজনক লৈ গৈছে কোৰ্টলৈ লৈ যোৱাৰ বাবে চেষ্টা লৈ গৈছে আদালতত হাজিৰ কৰাৰ বাবে লৈ যোৱা হৈছে সম্ভাৱনা আছে ৰশ্মিতা নিশ্চয়কৈ আৰক্ষীৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে পুনৰ নতুন তথ্য পোহৰলৈ আহিব কিন্তু যিখন ভাড়া গাড়ী তেওঁলোকে ব্যৱহাৰ কৰিছিল সেইখন তিনিচুকীয়াত উদ্ধাৰ কৰা হৈছে তাৰ সন্দৰ্ভত কি খবৰ লাভ কৰিছে হিৰ হয় ৰশ্মিতা আচলতে যিখন ভাড়া গাড়ী ব্যৱহাৰ কৰিছিলে সেইখন হৈছে ব্যক্তিগত পঞ্জীয়নভুক্ত গাড়ী আছে গাড়ী আৰু সেইখন সেই গাড়ীখনৰ জৰিয়তে যিজন ধনজিৎ ডেকা আচলতে পৰকীয়া প্ৰেমিক বুলি ক'ব লাগিব সেই বন্দিতাৰ প্ৰেমিক ধনজিৎ ডেকা যিহেতু এই অসম এৰি যোৱাৰ বাবে সকলো ধৰণৰ চেষ্টা বা প্লেন কৰিছিলে আৰু কিন্তু আৰক্ষীয়ে তিনিচুকীয়া আৰক্ষীয়ে হাতত জালত পৰে তাৰ পৰা তিনিচুকীয়া আৰক্ষীয়ে যিহেতু এই নুনমাটি বা গুৱাহাটীলৈ লৈ যোৱা হয় আৰু ধনজিৎ ডেকা বুলি ক'ব ধনজিৎ ডেকা আৰু বন্দিতাই যিহেতু এই যিহেতু যিখন যিটো হত্যাকাণ্ড যি দুটা ডাবল মাৰ্ডাৰ বুলি কোৱা হৈছে বা হত্যাকাণ্ড কোৱা হৈছে সেই হত্যাকাণ্ডৰ সম্পূৰ্ণ প্লেনিং কৰিছিল আৰু লগতে সহযোগ কৰিছিল যিহেতু অৰূপ দাসে আৰু সেই তিনিওকে সৈতে সোধপোছ অব্যাহত ৰাখিব আৰু কিন্তু এই যিখন বাহন আছিলে বাহন জব্দ কৰা হৈছে বাহনৰ গৰাকী কোন বা বাহনখন কোনে চলাইছিল এই বিষয়ে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে হয়তো কিছুমান পিছতে বা আজিৰ ভিতৰতে সেই কোন ব্যক্তি কাৰ বাহন আচলতে এই মুহূৰ্তত জানিব পৰা যাব কিন্তু ক'ব বিচাৰিম যে যি আচলতে হত্যাকাণ্ড সংঘটিত হ'ল সেয়া দিল্লী শ্ৰদ্ধাৰ যিটো শ্ৰদ্ধা মাৰ্ডাৰ বুলি কোৱা হয় সেই হত্যাকাণ্ডৰ নিচিনা একেধৰণৰ হত্যাকাণ্ড এইখন গুৱাহাটী মহানগৰীতে সংঘটিত হৈছে য'ত টুকুৰা টুকুৰি কৰি শাহুৰেক আৰু স্বামী মৃতদেহ যিহেতু ফ্ৰিজত ভৰাই থৈছিল তাৰপিছতে মেঘালয় অঞ্চলত পেলাই দিয়া হৈছিল কিন্তু এই মুহূৰ্তলৈকে স্বামীৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই কিন্তু শাহুৰেকৰ মৃতদেহৰ ক্ষতবিক্ষত অংশ কিন্তু এই মুহূৰ্তলৈকে ডিঙি আৰু এখন হাত এই মুহূৰ্তলৈকে বা মুণ্ডটো যিটো সেইটো এতিয়ালৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই এই মুহূৰ্তত আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিলোঁ যে দুয়োকে আদালতলৈ লৈ যোৱা হৈছে আদালতত লৈ যোৱাৰ পিছত তেওঁলোকক আদালতত তিনিওকে হাজিৰ কৰিব পাণবজাৰ থানাৰ পৰা যিহেতু বন্দিতা কলিতাক লৈ অহা হ'ব আৰু তাৰপিছতে পাণবজাৰ থানাত এই মুহূৰ্তত উপস্থিত আছে মোৰ সতীৰ্থ মৌচুমী শৰ্মা বৰা মৌচুমী ইতিমধ্যে দুজনক ধনজিৎ ডেকা আৰু অৰূপ দাসক লৈ যোৱা হৈছে থানালৈ বন্দনা কলিতাকো লৈ যোৱা হ'ব হয় ৰশ্মিতা যিহেতু পাণবজাৰ আৰক্ষী থানাত বন্দনা কলিতাক ৰখা হৈছে আৰু কিছু সময়ৰ পিছত আদালতলৈ নিয়াৰ বাবে ইয়াত যুঁজা চলোৱা হৈছে আদালতলৈ লৈ যোৱা হ'ব কাৰণ এই সমগ্ৰ ঘটনাটো এজাহাৰ দাখিল কৰা হৈছিল নুনমাটি আৰক্ষী থানাত আৰু সমগ্ৰ ঘটনাটো যিহেতু নুনমাটি আৰক্ষী থানাই তদন্ত চলাই আছে গতিকে নুনমাটি আৰক্ষীৰ লোক আহি পাণবজাৰ মহিলা আৰক্ষী থানাৰ পৰা বন্দনা কলিতাক লৈ যাব আদালতত হাজিৰ কৰিবৰ বাবে আৰু তাৰ পাছত আৰক্ষীৰ জিম্মাত তেওঁলোকে বিচাৰিব কাৰণ তেওঁক তেতিয়াহে জেৰা চলাব পাৰিব যিহেতু সমগ্ৰ ঘটনা নুনমাটি আৰক্ষীয়ে তদন্ত কৰি আছে গতিকে মহিলা আৰক্ষী থানাত পাণবজাৰ মহিলা আৰক্ষী থানাত বৰ্তমান বন্দনা কলিতা আছে আৰু লক আপৰ ভিতৰত বৰ্তমান তেওঁ শুই আছে গতিকে হয়তো কিছু সময় লাগিব নুনমাটি আৰক্ষী আহি তেওঁক লৈ যাব আদালতত হাজিৰ কৰিবৰ বাবে আৰু যিটো এই সমগ্ৰ ঘটনা নৃশংস হত্যাকাণ্ডক লৈ এতিয়া আচলতে সমগ্ৰ সকলো ৰাইজ আচৰিত হৈ পৰিছে যে অসমতো এনেকুৱা ধৰণৰ ঘটনা হ'ব পাৰে আৰু এই সমগ্ৰ নৃশংস হত্যাকাণ্ডটোৰ আঁৰত মাষ্টাৰ মাইণ্ড হৈছে এগৰাকী মহিলাই কিদৰে তেওঁৰ নিজৰ স্বামী আৰু নিজৰ শাহুক সম্পত্তি আৰু অবৈধ প্ৰেমৰ সম্পৰ্কৰ বাবে এইদৰে নৃশংসভাৱে হত্যা কৰি টুকুৰা টুকুৰকৈ কাটি ফ্ৰিজত ৰাখি তাৰপাছত শীতল মস্তিষ্কৰে এই যি পৰিকল্পনা কৰিছিলে সেই পৰিকল্পনা মতে মেঘালয়ৰ দুৰ্গম পাহাৰত পেলাই দিছে এই ঘটনা পোহৰলৈ অহাৰ পাছত এতিয়া সকলো আচৰিত হৈ পৰিছে যে অসমত এনেকুৱা ধৰণৰ ঘটনা হ'ব পাৰে কাৰণ কিছুদিন পূৰ্বে দিল্লীত সংঘটিত হোৱা শ্ৰদ্ধা মাৰ্ডাৰ সেই হত্যাকাণ্ডই জোকাৰি গৈছিলে সমগ্ৰ দেশ সেই নৃশংস হত্যাকাণ্ডই সমগ্ৰ দেশ জোকাৰি গৈছিলে কিন্তু তাৰ পাছত এতিয়া ছিংগল মাৰ্ডাৰ নহয় এয়া হৈছে ডাবল মাৰ্ডাৰৰ এক ঘটনা আৰু শিহৰণকাৰী এই ঘটনা ইমান শীতল মস্তিষ্কৰে এই হত্যাকাণ্ড সংঘটিত কৰিছিল যে এই হত্যাকাণ্ডৰ পিছত তেওঁ এজাহাৰো দাখিল কৰিছিল আৰক্ষীৰ ওচৰত আৰু আশ্চৰ্যজনকভাৱে সত্যনাৰায়ণ পূজা পাতিছিল ঘৰত
হয়সা রশ্মিতা এই ঘটনা সংঘটিত করার প্রায় সাত মাস পার হয়ে গেছে, সাত মাসের পূর্বে অর্থাৎ আমি যেটু আমি জানিব পারিছো যে 27 জুলাইত বন্দনা কলিতায় তেওঁর শাহু শঙ্করী দেক হত্যা করেছিলেন, তেওঁ যেটু সানমারি ফ্ল্যাটত তেওঁ বাস করেছিল, সেই সানমারি ফ্ল্যাটত শাহুয়েক শঙ্করী দেক বন্দনা কলিতায় তেওঁর যে সহযোগী আছিলে অরূপ দাসের সঙ্গে তেওঁক হত্যা করেছিল। আর তার পাছত কিছুদিনের পাছত তেওঁর স্বামীক 17 আগস্টত তেওঁর স্বামীক যে নারায়ণগীর ঘর আছিল সেই নারায়ণগীর ঘর 17 আগস্টত স্বামীক হত্যা করেছিল, তেওঁর যি অবৈধ প্রেমর সম্পর্ক থকা বলে সন্দেহ করা হয়েছে ধনজিৎ ডেকা, সেই ধনজিৎ ডেকার সঙ্গে লগ হয়ে তেওঁ নিজের স্বামীক হত্যা করেছিল। আর তার পাছত এদিন দুদিন বা এমাহ দুমাহ নহয় প্রায় সাত মাস সময় পার হয়ে গেছে, এই সাত মাসের সময়খিনি ইমান সুন্দরক পার করে গেছে যে একু জনাই নাছিলে, কোনো ধরনের আরক্ষীয় তেওঁলোকক সন্দেহ করার কোনো থল নাছিলে, কারণ বন্দনা কলিতায় নিজেই আরক্ষীর ওসর এজাহার দাখিল করেছিল তেওঁর স্বামী আর তেওঁর শাহুয়েক নিরুদ্দেশ হয়ে আছে বলে, আর সেই পরিয়ালত আর আন কোনো লোক নাছিলে, গতিকে সকলোখিনি তথ্য আরক্ষীয় বন্দনা কলিতার প্রায় লাভ করেছিল, গতিকে খুব পরিকল্পিতভাবে আর খুব শীতল মস্তিষ্করে এই সমগ্র ঘটনা পরিকল্পনা লৈছিল, আর যাতে আরক্ষীয় কোনো ধরনের ক্লু নাপায় কোনো ধরনের সন্দেহ যাতে করব নয় সকলখিনি চিন্তা চর্চা করেছিল, যার বাবে এটা দীঘলীয়া সময়ের প্রয়োজন হল, কিন্তু যরণে পরিকল্পনা নকরক আসলে কোরবাত নহয় কোরবাত এটা হয়তো ক্লু থাকি যায়, যেহেতু সেই একাউন্টরপা যেটা বন্দনা কলিতায় ধন উলিয়াইছিল এদিন ধন উলিয়াবলৈ ধন উলিয়ার পাছতে আরক্ষীয় সেই ক্লু লাভ করেছিল, কিন্তু বন্দনা কলিতায় শাহুয়েকর যে ভায়েক আসে সেই মোমায়েকে সমগ্র একাউন্টর ধন হরলুকি করা বলে অভিযোগ দিছিল, কিন্তু তার পরিবর্তে আরক্ষীয় তদন্ত করে পাইছিল যে বন্দনা কলিতায় শাহুয়েকর একাউন্টরপা 5 লাখ টাকা উলিয়াইছিল আর সেইটাই আসলে যথেষ্ট, সেই ক্লুর পাছতেই আরক্ষীর সন্দেহ উপজিছিল তেওঁৰ ওপৰত, গতিকে এই এই এটা দীর্ঘ সময় পার হয়ে যাওয়ার পাছতো আরক্ষীয়ে তেওঁলোকে গোপন তদন্ত করে এই সমগ্র ঘটনা পোহরলে আনিছে, আর অবশেষত সেই যে মাস্টার মাইন্ড বন্দনা কলিতা তেওঁক যেহেতু গ্রেপ্তার করা হয়েছে, কিন্তু এতিয়াও এই ঘটনার সঙ্গে আন কোনো লোক জড়িত আছে বলে সন্দেহ করা হয়েছে, কারণ এনেকা একটা ঘটনার সঙ্গে যেহেতু দীর্ঘ সময় ইতিমধ্যে পার হয়ে গেছে, দুজনক সহযোগীক ইতিমধ্যে গ্রেপ্তার করেছে অরূপ দাস আর ধনজিৎ ডেকা, কিন্তু বাহিরেও হয়তো এই ঘটনাত আর কোনোবা লোক জড়িত আছে নাকি সেই সকলখিনি এটা আরক্ষীয় নুনমাটি আরক্ষীয় তদন্ত করে আছে, যেহেতু যেহেতু ধনজিৎ দাস আর ধনজিৎ ডেকা আর অরূপ দাসক ইতিমধ্যে আদালতত হাজির করবলে নিছে, আর কিছু সময়ের পাছতে নুনমাটি আরক্ষী ইতিমধ্যে উপস্থিত হবহি পানবজার মহিলা আরক্ষী থানাত, আর ইয়ারপরা বন্দনা কলিতাক আদালতলৈ লৈ যোৱা হব। নিশা মৌসুমী ধন্যবাদ, পুনৰ যাম আপনার সঙ্গে সংযুক্ত হবলৈ। আর বন্দনা কলিতা বা ধনজিৎ ডেকার এই সমগ্র হত্যাকাণ্ডের যে মূল মাস্টার মাইন্ড আছে তেওঁলোকৰ সৈতে এই হত্যাকাণ্ডত আন কোনো লোক জড়িত আছিলে নাকি সেই সন্দৰ্ভত তদন্ত নিশ্চয় করব আরক্ষী। আর এই মুহূর্তে আমার আন এগারী সতীর্থ সাংবাদিক নুনমাটি যেহেতু উপস্থিত আছে আমার জ্যেষ্ঠ সাংবাদিক ভাস্কর জ্যোতি হাজরিকা আমি সংযুক্ত হয়েছি ভাস্করের সঙ্গে। ভাস্কর, ইতিমধ্যে আদালত লৈ যোৱা হৈছে অরূপ দাস আর ধনজিৎ ডেকাক, আর কি কি তথ্য আপনি লাভ করেছে এই মুহূর্তে যেহেতু নুনমাটিত যথেষ্টখিনি ওসর সুবুরিয়া বা ভাড়াতিয়া বহু বহু নতুন তথ্য ইতিমধ্যে দিছে যে কেনেদরে আসলে কেবল ধনের বাবে দীর্ঘদিন ধরে স্বামী স্ত্রীর মাজত এই সংঘাতের সূত্রপাত হয়ে আছে। ভাস্কর, প্রথমে যেহেতু মই সেই বাসগৃহটোত আছো যত অরূপক হত্যা করা হয়েছিল, আর ইতিমধ্যে মোক সতীর্থ অজয় এটা আপডেট দিছে যে যিগৰাকী আসলে বন্দনার যিজন অবৈধ প্রেমিক ধনজিৎ ডেকা সেই ধনজিৎ ডেকা কিন্তু আসলে বন্দনার পিতৃ ঘর এটা ঘর ভাড়াটিয়া হিসেবে বিগত 4 মাস ধরে আসে, অর্থাৎ হত্যাকাণ্ড করে সংঘটিত করার পাছত তাতেই তার থাকবলে লৈছিলে। আর এইখানে মানে কই থাকো কিছু আপডেট যে যেহেতু বিয়ার পাছর প্রায় আসলে সম্পত্তিক লৈ নহলেও কিছু ব্যক্তিগত কারণত সংঘাত আরম্ভ হয়েছিল, আর সেই সংঘাত একটা পর্যায়ত গৈ সম্পত্তি রূপান্তরিত হল, আর তারপর তিনিটা ফেমিলি যি মাতৃ পুত্র আর বুয়ারী তিনজনী একটা সুন্দর ফেমিলি, সেই সুন্দর ফেমিলি ধনের বাবে আসলে সুকিয়া সুকিয়া হয়ে গেল, ভাঙি যাবলগা হল, আর সেই ভাঙি গৈ শেষত একটা ভয়াবহ রূপ লবলৈ রূপ ললে বা সেই যি চূড়ান্ত রূপ যি হয়তো কোনেও কল্পনা করব নাছিলে, আর সেয়া ইতিমধ্যে সকল পোহরলে আইছে। কিছু সময় পাছতেই পুনর্বার এখন সংবাদমেল সম্বোধন করব আরক্ষী আয়ুক্ত, সংবাদমেলর পাছতেই একটা বৃহৎ দল ডাউকিলে যাব, কিহতো কিয়নো এতিয়াও অমরের যে মৃতদেহ সেই মৃতদেহর অবশিষ্ট অংশ উদ্ধার হওয়া নাই, অমরের মাতৃর কিছু মৃতদেহর কিছু অংশ উদ্ধার হওয়া হয়েছে যদিও এতিয়ালে কিন্তু অমরের মৃতদেহ কোনো উদ্ধার হওয়া নাই, গতিকে ডাউকিলে একটা আরক্ষী দল যাব বলে আমি গম পাইছো। সংবাদ মাধ্যম 1:30 বজাৰ লগে লগে সম্বোধন করা হব, তাত কোৱা হব যে এই হত্যাকাণ্ড কেনেদরে কত পরিকল্পনা আসছিল, কারণ আমি জানো
মানু এই ঘরটোত এই কোঠাটোত মূল সতীর্থ অঞ্জনক দেখাব এই যে মই আকৌ দেখাছো পূবৰে দেখাছো অমৰাবতী যেটো বিল্ডিং হে বিল্ডিংৰ তিনিখন খিৰিকি যে বন্ধ আছে কোফালে হে বন্ধ কোঠাটোত হত্যা কৰা আছিল 17 তাৰিখে বুলি কৈছো 17 তাৰিখে ত্যাগ অমৰক হত্যা কৰা আছিল আৰু ঠিক তাৰ তিনিদিন পাছতেই হয়তো মাতৃক হত্যা কৰিব বুলি ক'ব খুজিছে একাংশই কিন্তু সেয়া এতিয়াও স্পষ্ট নহয় হয়তো একেদিনাই হত্যা কৰিব পাৰে সেয়াও ক'ব নোৱাৰি কিন্তু যি নহওক 17 তাৰিখে কিন্তু এটা গোচৰ দিছিলে সেয়া গোচৰ সকলোৱে জানে যে বন্দনাই নিজেই গৈ গোচৰ দিছিলে মিচিং অৰ্থাৎ নিউদেশ হোৱাৰ গোচৰ দিছিলে গতিকে তেনেক্ষেত্ৰত হয়তো 17 তাৰিখে আগতেই দুয়োকে হত্যা কৰা হৈছিল আৰু হত্যা কৰি সম্পূৰ্ণ এখন নাটক ৰচিছিল যি নাটকে সাতটা মাহ আচলতে সকলোকে আবুৱা ভাৰিছিলে কোনেও হয়তো কল্পনা কৰিব পৰা নাছিল যে এগৰাকী নাৰীৰ আঁৰত এগৰাকী মহিলাৰ আঁৰত এনেকুৱা ধৰণৰ পাখন আচলতে দুটাৰ যি লুকাই থাকিব পাৰে কাৰণ যি নাৰীক আমি সন্মান কৰোঁ সেই নাৰীয়ে কিন্তু এটা ভয়াৱহ পৰিকল্পনা হাতত লৈছিলে আৰু যাৰ বাবে দুটাকৈ অমৰজ্যোতিনে শংকৰীদেৱৰ একমাত্ৰ সন্তান আছিল তেওঁলোকৰ আৰু পৰিয়ালত কোনো লোক নাছিল নেকি বা যিহেতু দীৰ্ঘদিন ধৰি নিৰ্দেশ হৈ আছিল গতিকে সন্দেহ উপজা নাছিল নেকি বন্দনাৰ প্ৰতি পূৰ্বতে না মই ইতিমধ্যে কৈছোঁ যে তিনিজনীয়া পৰিয়াল আছিলে অমৰ মাতৃ আৰু বোৱাৰী 10 বছৰ পূৰ্বে বন্দনাক বিয়া কৰিছিলে আৰু তাৰপাছতে মাতৃ ইয়াৰ পৰা গুচি গৈছিল কাৰণ তেওঁলোকৰ ঘৰ আছিলে উলুবাৰীটো আছিলে নৰাজগড়টো আছিলে গতিকে উলুবাৰী এটা ঘৰত ফ্লেটত মাতৃ অকলে থাকে মাতৃ অৱসৰপ্ৰাপ্ত এগৰাকী কৰ্মচাৰী আৰু পুত্ৰই ইয়াতে অৰ্থাৎ বন্দনা আৰু বন্দনাৰ স্বামী ইয়াত থাকে যদিও দুয়োটা বেলেগ বেলেগকৈ থাকে দুয়োটা পায়ে কাজিয়া হৈছিল আমি কৈছিলোঁ যে পায়ে সংঘাত হৈছিল মাৰপিট হৈছিল দুয়োৰে মাজত কথা কটা কটি হৈছিলে কাৰণ দুয়োৰে মাজত প্ৰেমৰ সম্পৰ্কত ধনজিত বুলি এজন মাজত যুৱক সোমাইছিল তাৰ মাজতে যোৱা 2020 চনত এটা ঘটনা সংঘটিত হৈছিলে যে অমৰে এগৰাকী মেঘালয়ৰ যুৱতীৰ সৈতে তেওঁ প্ৰেমত পৰিছিল সেই যুৱতীগৰাকী পায়ে এই ঘৰলৈ আহিছিলে আৰু এদিন ইয়াত হাতে লোটে পত্নীয়ে পাইছিল তাৰপিছত কাজিয়া হৈছিল আৰক্ষীক খবৰ দিছিল আৰক্ষীয়ে আটক কৰিছিলে আৰু তাৰপাছতেই তেওঁলোকৰ সম্বন্ধত আৰু ফাট মেলিছিলে আৰু সেই সম্বন্ধত যি ৰিলেশ্যনত যি ফাট মেলিছিল সেই যেন সেই সম্বন্ধত কেতিয়াও জোৰা নালাগিলে যাৰ ফলশ্ৰী বিগত প্ৰায় বহুটা বছৰ তেওঁলোকে যদিও পাই একেটা বিল্ডিঙত থাকে কিন্তু বেলেগ বেলেগকৈ থাকে আৰু সেয়া ইতিমধ্যে বন্দনাৰ পৰিয়ালেও ক'ব খুজিছে যে অমৰে যথেষ্ট ড্ৰাগছ খাইছিলে আৰু পাৰিবাৰিক সংঘাতৰ সূত্ৰপাত আৰু শেষ পৰিণতি এয়া হত্যাকাণ্ড আমি পুনৰ সংযুক্ত হ'ম ভাস্কৰ সৈতে আৰু সমান্তৰালভাৱে আমি আমাৰ সতীৰ্থ হীৰক আৰু মৌচুমীৰ সৈতে সংযুক্ত হ'ম পৰৱৰ্তী সময়ছোৱাত যিহেতু বৰ্তমান দুই হত্যাকাৰীক লৈ যোৱা হৈছে আদালতলৈ আৰু কিছু সময় পিছতে বন্দনা কলিতাকো লৈ যোৱা হ'ব সমগ্ৰ ঘটনাৰ শেহতীয়া খবৰ আমি দি যাম তাৰ বাবে এটি বাণিজ্যিক বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড